বিরোধীক মাহিয়াৰ চকুৰে চোৱাৰ বিস্ফোৰক অভিযোগ। শাসক পক্ষৰ বিধায়কক এক ডজন, বিৰোধীক এটাৰ পৰা মাত্ৰ দুটা। আদৰ্শ অংগনবাড়ী কেন্দ্ৰ স্থাপনৰ নামত চৰকাৰৰ বৈষম্য। ৰাজ্যত শীঘ্ৰে স্থাপন হ'ব ১০০০টা আদৰ্শ অংগনবাড়ী কেন্দ্ৰ। কিন্তু এই আদর্শ অঙ্গনবাড়ী কেন্দ্র স্থাপনের নামত এতিয়া রাজ্য সরকারে বিরোধী বিধায়কে প্রতিনিধিত্ব করা সমষ্টি মাহিয়াৰ চকুৰে চোৱাৰ বিস্ফোরক অভিযোগ। কিয়নো শাসক পক্ষৰ একোজন বিধায়কে সর্বাধিক ১৭টাকৈ আদর্শ অঙ্গনবাড়ী কেন্দ্র লাভ করার বিপরীতে বিরোধী বিধায়কে লাভ করেছে এটার পৰা দুটাহে আদর্শ কেন্দ্র। মাননীয় মুখ্যমন্ত্রীগৰাকীয়ে রাজ্যপাল ভবনত গৈ সংবিধানৰ নামত শপত খাই পেলাই কৈছিলে যে তেওঁ ন্যায় প্ৰতিষ্ঠা কৰিব, সংবিধান ৰক্ষা কৰিব, আইন ৰক্ষা কৰিব। আৰু বিধায়কসকল হৈছে আইনৰ প্ৰণেতা। যে আইনৰ প্ৰণেতাসকলৰ ক্ষেত্ৰতো যদি মুখ্যমন্ত্ৰীগৰাকীয়ে উপেক্ষা নীতি লৈ পেলাই চলে, যিটো ৰাজ্যখনৰ কাৰণে কেতিয়াও শুভ লক্ষণ নহয়। যে তেওঁ বিৰোধীবিহীন ৰাজনীতি, যিটো তেখেতৰ সপোন, এইটো কেতিয়াও অসমৰ মানুহে সাৰ্থক হ'বলৈ নিদিয়ে। আদৰ্শ কেন্দ্ৰ স্থাপনৰ নামত এনেধৰণৰ ৰাজনীতি কৰাৰ বাবে এতিয়া চৰকাৰক সমালোচনা বিৰোধীৰ প্ৰতিগৰাকী বিধায়কৰ। आसनी लाभ কৰিবলৈ হলে এতিয়া বিজেপিক যোগাযোগ কৰিব লাগিব বুলি ব্লেকমেইলিং কৰাৰ ভয়ানক অভিযোগ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ। ম্যাক্সিমাম দুখনটো পোৱা নাই, মোৰ সমষ্টিত মাত্ৰ এখন দিছে, মোৰ সমষ্টিত মাত্ৰ এটা কেন্দ্ৰ দিছে। আৰু এই ধৰণৰ কৰ্মকাণ্ড কোনো পৰ্যায়ে সঠিক বুলিতো আমি নকওঁৱে। তেওঁলোকে ভাবিছে নেকি আমি বিজেপিত যোগদান কৰিলেই দিব আৰু ১২-১৩খনকৈ, এই ধৰণৰ কথাই তেওঁলোকে ভাবিছে। সকলোকে চৰকাৰে সমদৃষ্টিৰে চাব, কিন্তু এতিয়া যিখন লিষ্ট প্রকাশ পাইছে এইখনত দেখা গৈছে যে যিসকল শাসক পক্ষৰ বিধায়ক সেইবিলাক সমষ্টিত 10-11টা অতি কমেও দিয়া হৈছে, আৰু যিবিলাক বিৰোধী পক্ষৰ তাত অকল দুটাকৈ দিয়া হৈছে। এইটো বৈষম্য আৰু আমি ইয়াৰ প্ৰতিবাদ কৰোঁ। বিজেপিলৈ গ'লেহে তেওঁ মানে সোনকালে পাব, আৰু বিৰোধী পক্ষত থাকিলে কমকৈ পাব। তাৰমানে তেওঁ ডেক কৰি এটা ব্লেকমেইল কৰিব বিচাৰিছে বা হেঁচা এটা দিবলৈ বিচাৰিছে। কিন্তু আমি জনাই দিওঁ যে এই ধৰণৰ কৰ্মকাণ্ড কৰি নীতিনিষ্ঠ মানুহক কোনো পৰ্যায়ত দল সলনি কৰাৰ কাৰণে বাধ্য কৰিব নোৱাৰে। আনহাতে বিৰোধীয়ে কৰা এই অভিযোগৰ পাছতে মুখ খুলিছে বিভাগীয় মন্ত্রী অজন্তা নেওগে। ৩০০০টা অঙ্গনবাড়ী কেন্দ্র স্থাপন হব, আর বিরোধী অলমান ওয়েট মানে অলপ মানে সময় অলপ রক্ষক। ২৫ত আছে, এদিনতো স্যাংশন নহয়, অলমান সময় রক্ষণ, ওয়েট করক, অপেক্ষা করক। মন্ত্রী অজন্তা নেওগৰ এই মন্তব্যকো তীব্র প্রত্যক্ষ বিরোধী। শাসক পক্ষৰ বিধায়কে পায়, বিরোধী বিধায়কে নোপোৱাৰ কারণ কি? প্রয়োজন কিয়? অপেক্ষা কেলে কৰিব লাগে? বিরোধী পক্ষই অপেক্ষা কৰিব লাগে, শাসক পক্ষৰ বিধায়কসকলে ভাগৰ ভাগটো পাই যাব। এই ধৰণৰ কথা বতৰাবিলাক নিন্দনীয়। মুঠতে বিৰোধী দলৰ প্ৰতিনিধি হোৱাৰ বাবে এতিয়া বিৰোধী বিধায়কৰ সমষ্টিবাসী বঞ্চিত হ'ব নেকি চৰকাৰী আঁচনিৰ সুফল লাভৰ পৰা? ভিডিঅ' জাৰ্নেলিষ্ট পৰাগ মেচ, যতীন বৰাৰ সৈতে বিজয় কলিতা আৰু ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।